কোকরাঝারত আমি এক নম্বর, দুই প্রা 3 লাখ ভোটত জিকাতক খাতা। বাক্সার নলপাড়ার নির্বাচনী সভাত এই দাবি বিপিএফ প্রধান ভাগ্রামা মহিলারে। মুঠতে আজির দিনত আমার বিপিএফ দলে কোকরাঝার লোকসভাত জিকাতো খাটাং। কিমান ভোটত জিতিব আপনারা? কোন 2 লাখৰ পৰা 3 লাখৰ মাজত ডিফাৰেন্সত আমি জিকো 2-3। সভাৰ লগতে সাংবাদিকৰ আগতো প্ৰমোদ বড়োৰ দাবী মানি লৈ ভাগ্ৰমাই ক'লে, হয় মই 17 বছৰত কৰিব নোৱাৰা কাম 4 বছৰতে সম্পন্ন কৰিছে প্ৰমোদ বড়োৱে। আজি প্ৰমোদ বড়োক বোলে যিটো হাগ্ৰামা মহিলাৰে 17 বছৰত কাম কৰিব পৰা নাই, মই 4 বছৰত ডাবল গুণ কৰি পেলাই শেষ কৰি দিছোঁ বুলি কৈছে। কামটো কি তাকো বুজাই দিলে হাগ্ৰামা। কোকৰাঝাৰৰ পৰা কাৰিগাঁৱলৈ 21 কিলোমিটাৰ দৈৰ্ঘ্যৰ পথত প্ৰমোদ বড়োৱে ডাবল ডাবল স্পীড ব্ৰেকাৰ বহোৱা বুলি তীব্ৰ কটাক্ষ হাগ্ৰামা। এইটো কি কাম কৰিছে জানে? এইটো হ'ল কাৰিগাঁও টু কোকৰাঝাৰত ডাবল ডাবল স্পীড ব্ৰেকাৰ কৰিছে। আমি 17 বছৰত আমি কৰিব পৰা নাছিল, এই 4 বছৰত কৰিছে জানে। এইটোহে প্ৰমোদ বড়োৱে 4 বছৰত এইটোৱেই কৰিছে। মই য'ত 17 বছৰ শাসন কৰিলোঁ, কাৰিগাঁও টু কোকৰাঝাৰ ৰাস্তাৰ স্পীড ব্ৰেকাৰ বনাব পৰা নাই, মই প্ৰমোদ বড়ো কৰিছে 4 বছৰত কমপ্লিট। এইবাৰ কোকৰাঝাৰত 3 কোণীয়া হ'ব প্ৰতিদ্বন্দ্বিতা। বৰ্তমানৰ সাংসদ নৱশৰণী এক প্ৰত্যাহ্বান জনাব বিপিএফৰ খাম্ফা বৰগোহাঁইৰ লগতে UPPLৰ জয়ন্ত বসুমতাৰীয়ে। মুখ্যমন্ত্ৰীয়ে প্ৰচাৰ চলালেও দলগাঁৱৰ AIUDF বিধায়কৰ সহায়ত কোকৰাঝাৰৰ যুঁজত বিপিএফে সেই হাঁহি মাৰিব বুলি নিশ্চিত হাগ্ৰামা মহিলাৰী। নাই চিএম ছাৰে য'তে নাযাওক কিয় কোকৰাঝাৰত যোৱা নাই, বঙাইগাঁৱতহে গৈছে বুলি আমি শুনিছোঁ। বঙাইগাঁও ইহঁতৰ বৰপেটাৰ লোকসভা হিচাপে কেণ্ডিডেট আছে। আমিহে চিএম ছাৰে নিজৰ মিত্ৰজোঁটৰ কথা কোৱা নাই, আমাৰ দলটোহে উল্টা কৈছে। সি কোনে আমাক আমাক কাৰো সহায় নালাগে, কোনো দলৰ সহায় নালাগে। কালি একমাত্ৰ কথাটো হ'ল দলগাঁও সমষ্টিৰ MLA AIUDFৰ MLA আমাৰ দলটো সহায় কৰিব বুলি কৈছে, আমি আঁতৰি দিছোঁ। কিন্তু কোনো দলৰ লগত এনেকুৱা মিত্ৰতা নাই আমাৰ। মুছলপুৰৰ পৰা মনোহৰ ৰাজবংশী, ৰিপৰ্ট News 18, অসম নৰ্থ ইষ্ট। কোকৰাঝাৰত আমি এক নম্বৰ, 2-3 লাখ ভোটত জিকাতো খাতা। বাক্সাৰ নলপাৰাৰ নিৰ্বাচনী সভাত এই দাবী বিপিএফ প্ৰধান ভাগ্ৰামা মহিলাৰে। মুঠতে আজিৰ দিনত আমাৰ বিপিএফ দলে কোকৰাঝাৰ লোকসভাত জিকাতো খাটাং। কিমান ভোটত জিতিব আপোনালোকে? কোন 2-2 লাখৰ পৰা 3 লাখৰ মাজত ডিফাৰেন্সত আমি জিকো 2-3। সভাৰ লগতে সাংবাদিকৰ আগতো প্ৰমোদ বড়োৰ দাবী মানি লৈ ভাগ্ৰামাই ক'লে, হয় মই 17 বছৰত কৰিব নোৱাৰা কাম 4 বছৰতে সম্পন্ন কৰিছে প্ৰমোদ বড়োৱে। আজি প্ৰমোদ বড়োক বোলে যিটো হাগ্ৰামা মহিলাৰে 17 বছৰত কাম কৰিব পৰা নাই, মই 4 বছৰত ডাবল গুণ কৰি পেলাই শেষ কৰি দিছোঁ বুলি কৈছে। কামটো কি তাকো বুজাই দিলে হাগ্ৰামা। কোকৰাঝাৰৰ পৰা কাৰিগাঁৱলৈ 21 কিলোমিটাৰ দৈৰ্ঘ্যৰ পথত প্ৰমোদ বড়োৱে ডাবল ডাবল স্পীড ব্ৰেকাৰ বহোৱা বুলি তীব্ৰ কটাক্ষ হাগ্ৰামা। এইটো কি কাম কৰিছে জানে? এইটো হ'ল কাৰিগাঁও টু কোকৰাঝাৰত ডাবল ডাবল স্পীড ব্ৰেকাৰ কৰিছে। আমি 17 বছৰত আমি কৰিব পৰা নাছিল, এই 4 বছৰত কৰিছে জানে। এইটোহে প্ৰমোদ বড়োৱে 4 বছৰত এইটোৱেই কৰিছে। মই য'ত 17 বছৰ শাসন কৰিলোঁ, কাৰিগাঁও টু কোকৰাঝাৰ ৰাস্তাৰ স্পীড ব্ৰেকাৰ বনাব পৰা নাই, মই প্ৰমোদ বড়ো কৰিছে 4 বছৰত কমপ্লিট। এইবাৰ কোকৰাঝাৰত 3 কোণীয়া হ'ব প্ৰতিদ্বন্দ্বিতা। বৰ্তমানৰ সাংসদ নৱশৰণী এক প্ৰত্যাহ্বান জনাব বিপিএফৰ খাম্ফা বৰগোহাঁইৰ লগতে UPPLৰ জয়ন্ত বসুমতাৰীয়ে। মুখ্যমন্ত্ৰীয়ে প্ৰচাৰ চলালেও দলগাঁৱৰ AIUDF বিধায়কৰ সহায়ত কোকৰাঝাৰৰ যুঁজত বিপিএফে সেই হাঁহি মাৰিব বুলি নিশ্চিত হাগ্ৰামা মহিলাৰী। নাই চিএম ছাৰে য'তে নাযাওক কিয় কোকৰাঝাৰত যোৱা নাই, বঙাইগাঁৱতহে গৈছে বুলি আমি শুনিছোঁ। বঙাইগাঁও ইহঁতৰ বৰপেটাৰ লোকসভা হিচাপে কেণ্ডিডেট আছে। আমিহে চিএম ছাৰে নিজৰ মিত্ৰজোঁটৰ কথা কোৱা নাই, আমাৰ দলটোহে উল্টা কৈছে। সি কোনে আমাক আমাক কাৰো সহায় নালাগে,
কোনো দলের সহায় নালাগে। কালি একমাত্র কথাটা হল দলগাঁও সমষ্টির এমএলএ এমএলএ আমার দলটো সহায় করব বলে কইছে, আমি আটো দিছি, কিন্তু কোনো দলের লগত এরকম মিত্রতা নাই আমার। মুসলপুরৰ পৰা মনোহৰ ৰাজবংশী, রিপোর্ট নিউজ 18, অসম নর্থ ইষ্ট। 15 দিন আছে।